নমস্কাৰ বন্ধু বান্ধৱী সকল, আজি মই আপোনালোকক দেখাবলৈ ওলাইছোঁ বি এ ফৰ্থ ছেমিষ্টাৰৰ হিষ্ট্ৰী অনাৰ্ছ পেপাৰ। চ' এইখন AC1 পেপাৰ, পেপাৰ কোড AC-4016, পেপাৰ টাইটেল ৰাইজ অৱ দ্য মডাৰ্ণ ৱেষ্ট টু। চ' পেপাৰখন 2023ৰ আৰু এইখন গুৱাহাটী বিশ্ববিদ্যালয়ৰ অন্তৰ্ভুক্ত। চ' পেপাৰখন ইমানে আছিলে। পেপাৰখন চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ, থেংক ইউ।